আজি কুকুৰাৰ মাংসৰ ৰেচিপিটা মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। প্ৰথম মই এই মাংসখিনিত কিছুমান সামগ্ৰী এড কৰিম। আদা ৰচুন মই খুন্দনাত খুন্দি লৈছোঁ, মই সেয়া ইয়াত দি দিছোঁ। আৰু নিমখ লৈছোঁ, নিমখ মই এক চামুচ দিছোঁ। তাৰপাছত মই ইয়াত দিছোঁ হালধি, হালধিও মই এক চামুচ ইয়াত ব্যৱহাৰ কৰিছোঁ। ইয়াত মই কাজি নেমুৰ ৰস ব্যৱহাৰ কৰিছোঁ। আপোনালোকে দৈও ব্যৱহাৰ কৰিব পাৰে, টেঙা দৈ। মোৰ ওচৰত টেঙা দৈ নাই, গতিকে মই কাজি নেমু ব্যৱহাৰ কৰিছোঁ। হাতেৰে সানিলে কি হয়, মাংসডোখৰত ধুনীয়াকৈ মানে সামগ্ৰীবিলাক গোটেইখিনি সোমাই পৰে, সেইটো কাৰণে হাতেৰে পৰাপক্ষত সানিব। এইখিনি ভালদৰে সানি 30 মিনিটছৰ কাৰণে মেৰিনেট কৰি ৰাখিব। ইয়াৰ মুখনিখন, ইয়াৰ ঢাকনটোৰ মুখনিখন মাৰি ল'ব মেৰিনেট কৰোঁতে। এইখিনি ধুনীয়াকৈ মিক্স হৈ গ'ল, দেখিছে? এতিয়া মই এইখিনি 30 মিনিটছৰ কাৰণে ৰাখি দিম। আজি এই বেলেগ ধৰণৰ কুকুৰা মাংস ৰেচিপিটোৰ কাৰণে মই কি কি সামগ্ৰী লৈছোঁ মই আপোনালোকক দেখুৱাইছোঁ। ইলাচি, ডালচেনি, লং, এইফালে লৈছোঁ শুকান জলকীয়া, আদা ৰচুন মই খুন্দনাত খুন্দি লৈছিলোঁ। তাৰপাছত এয়া হৈছে বিলাহী আৰু আলু, মই মিক্সিত মিক্সাৰ কৰি লৈছিলোঁ। আৰু এইফালে আছে পিঁয়াজ দুটা ডাঙৰ চাই, মই তেলত ফ্ৰাই কৰি লৈছোঁ। একদম চিম্পল, বেলেগ একো দিয়া নাই, অকল ফ্ৰাই কৰি লোৱা হৈছে। আৰু এইফালে ডাঙৰ চাই আলু এটা আছে। বাকী মই মচলা কি কি ব্যৱহাৰ কৰোঁ তাৰ বাবে কিন্তু আপোনালোকে গোটেই ভিডিঅ'টো শেষৰলৈকে চাব লাগিব। মই ইয়াত পিঁয়াজখিনি ভাজি লৈছিলোঁ, এতিয়া মই সেইখিনি তেলতে আৰু অকণমান মিঠাতেল এড কৰিম। এইফালে তেল গৰম হৈ গ'ল, মই লং, ইলাচি আৰু শুকান জলকীয়া দি দিছোঁ। এতিয়া মই মাংসখিনি দি দিম, এইখিনি 30 মিনিট হৈ গ'ল ৰখা, এতিয়া মই এইখিনি ইয়াত দি দিম। এতিয়া এইখিনি মই ঢাকনিখন নমৰাকৈ অকণমান সময় এনেদৰে সিজাই থাকিম। গেছটো অলপ কমাই ল'ব, নহ'লে দেৰি যাব। এতিয়া মই ইয়াত সোৱাদ অনুসৰি নিমখ দিছোঁ, আৰু আগতেতো নিমখ এড কৰা আছেই, কিন্তু এতিয়া মই আকৌ দিছোঁ। আৰু যিহেতু মই পানী ইয়াত ব্যৱহাৰ কৰিম, সেইটো কাৰণে নিমখ অলপ বেছিকৈ দিছোঁ। হালধি অলপো মই ইয়াত ব্যৱহাৰ কৰিছোঁ, আগত মই দিয়া আছে, তথাপি ইয়াত আৰু অকণমান মই এড কৰিছোঁ। তাৰপাছত মই ইয়াত দিছোঁ আলু, আলু যিহেতু এটা কাটি লৈছিলোঁ সেইটো মই ইয়াত দি দিছোঁ। এতিয়া এইখিনি মই ভালদৰে লৰাই দিম। এতিয়া মই ঢাকনিখন লগাই 3 মিনিটমানৰ কাৰণে এনেকৈ সিজি থাকিব দিম। মই ইয়াত ব্যৱহাৰ কৰিম মচলা, মই কাশ্মীৰী মিৰ্চ পাউডাৰ ইয়াত দিছোঁ কালাৰৰ কাৰণে, আৰু এইটো জ্বলাও হয়। ইভাগে মই জলকীয়া তেনে ইউজ কৰা নাই, সেইটো কাৰণে অলপ ৰেড চিলি অলপ বেছিকৈ দিছোঁ। তাৰপাছত মই দিম ছানৰাইজ মিট মচলা, ইয়াত অলপ মই বেছিয়ে দিছোঁ কাৰণ জোল খাম সেইবাবে। তাৰপাছত দিছোঁ জিৰা পাউডাৰ অলপ, ইয়াৰ লগতে মই দিম আদা ৰচুন যিখিনি মই খুন্দনাত খুন্দি লৈছিলোঁ। এতিয়া সেইখিনি মই ভালদৰে লৰাই দিছোঁ। ইয়াৰ পাছত মই গৰম পানী ইয়াত ব্যৱহাৰ কৰিম, ঠাণ্ডা পানী ব্যৱহাৰ নকৰোঁ। সেই গতিকে আপোনালোকে যদি ভিডিঅ'টো চাই আছে তেনেহ'লে গৰম পানী কিনাৰতে পাতি লওক, ময়ো গৰম পানী অকণমান কৰি লওঁ,
তেতিয়া মই ইয়াত ব্যৱহাৰ কৰিব পাৰিম মছলাখিনি দিয়াৰ পাছত আপোনালোকে ডাইৰেক্ট পানী ব্যৱহাৰ নকৰিব কাৰণ মছলাখিনি ভালদৰে মাংস কেইডোখৰত হুমাই গলেহে খাই ভাল লাগে এটো কাৰণে মছলা অকণমান মছলা দিয়াৰ পাছত অকণমান সময় এনেদৰে ভাজি থাকিব এতিয়া মছলাখিনি ভালদৰে হুমাই যোৱা যেন লাগিছেনে বাৰু পুৰা ধুনীয়াকৈ হুমাই গ'ল এতিয়া মই ইয়াত ব্যৱহাৰ কৰিম এইখিনি বিলাহী আৰু আলুৰ পেষ্ট এইখিনি কিন্তু ইয়াত মেইন বস্তু আৰু এইখিনি দিলে মানে অলপ খাবলৈ বেলেগে হয় এতিয়া মই ইয়াত অকণমান গৰম পানী দিম একেবাৰে গৰম পানী বেছি দি নিদিওঁ অলপ অলপকৈ দি থাকিম তেতিয়া অলপ খাবলৈ ভাল হয় আৰু গ্ৰেভি টাইপ হ'ব মানে একদম পূৰা জোলো নেখাওঁ আৰু সেইটো কাৰণে অকণমান অকণমানকৈ পানী দি দি বনাই থাকিম এইখিনি অকণমান বেছি সময় লাগে মই শেষত জালুক অকণমান দি দিছোঁ কুকুৰা মাংসত জালুক দিলে খাই অলপ বেছিয়ে ভাল লাগে আৰু মই এনেই সোৱাদৰ কাৰণে দিছোঁ ইমান বেছি পূৰাকৈ মই দিয়া নাই আৰু চাওক ইমান ধুনীয়া গ্ৰেভি হৈছে ইয়াত মই আৰু লাহে লাহে পানী এড কৰি থাকিম তেতিয়াহে খাবলৈ ভাল হয় ইয়াত গৰম পানী অকণমান দি দিছোঁ ধুনীয়াকৈ সিজি আছে অলমষ্ট সিজিলে পানীৰ কাৰণেহে অকণমান সময় মই ৰখাই থৈ দিছোঁ অলপ অলপকৈ গ্ৰেভি বনাই পানী দি দি গ্ৰেভি বনাই আছোঁ তেতিয়া খাবলৈ অলপ ভাল লাগে আৰু একেবাৰে শুকান হ'লেও ভাল নালাগে মানে দাইল হ'ব লাগে তেতিয়া ভাল লাগে কিন্তু আমাৰ দাইল বনোৱা নাই আজি সেইটো কাৰণে অকণমান জোল টাইপে কৰিম এতিয়া একেবাৰে শেষত লাষ্ট এটা ইনগ্ৰিডিয়েণ্ট মই এড কৰিছোঁ সেয়া হৈছে ভাজি লোৱা পিঁয়াজ ভাজি লোৱা পিঁয়াজখিনি মই শেষত দি দিছোঁ মই অকণমান টেষ্ট কৰি চাম অলপ লৈছোঁ বেছি নহয় ইমান মজা হৈছে খাবলৈ আপোনালোকে মই যেনেদৰে বনাইছোঁ একজেক্ট আপোনালোকে যদি ষ্টেপ বাই ষ্টেপ বনায় এনেদৰে আৰু যদি খাবলৈ বেয়া লাগে তেনেহ'লে মোক নিশ্চয় জনাব কাৰণ কেতিয়াও বেয়া নালাগে কাৰণ ইমান সুন্দৰ হৈছে খাবলৈ মই বনোৱা কুকুৰা মাংস ৰেচিপি ৰেডি হৈ গ'ল আপোনালোকে যদি গোটেই ভিডিঅ'টো শেষৰলৈকে চালে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু শেষত কমেণ্টত জনাব কেনে পালে আৰু নতুন নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ পুনৰ আহিম আজিলৈ আহিছোঁ ধন্যবাদ